là. মই এইটো আমাৰ অসমলা ৰাস্তা হয়, আমাৰ ইয়াতে চিপাজাৰটো দলংঘাট দুটা ফেজত ইয়াতে কাম আৰম্ভ হৈ হৈছে। ফাৰ্ষ্ট ফেজত আমাৰ 9.8 কিলোমিটাৰ আৰু ছেকেণ্ড ফেজত আমাৰ 10 কিলোমিটাৰ আছিলে। আমি গভমেণ্টৰ পৰা দুটা ফেজত পইচা অলৰেডি পাই গৈছোঁ। ফাৰ্ষ্ট ফেজত আমি 32 কৰ আৰু ছেকেণ্ড ফেজত আমি 54 কৰ ছামথিং এনেকৈ পাইছোঁ অলৰেডি। আমাৰ ফাৰ্ষ্ট ফেজৰ পইচা আমি বেনিফিচাৰীক কমপ্লিট কৰি দিছোঁ আৰু তেওঁলোকে মাটিখিনিও ক্লিয়াৰ কৰিছে। আৰু ছেকেণ্ড ফেজৰো আমাৰ যিখিনি পইচা আছিলে 54 কৰ আমাৰ 50% ৰিলিজ হৈ গৈছে আৰু উইদিন 1 মান্থ আমাৰ 50% ৰিলিজ হ'ব। অলৰেডি হিয়াৰিং আমাৰ যিখিনি পাব্লিকৰ লগত হিয়াৰিং হ'ব লগা আছে সেইখিনি আমাৰ কমপ্লিট হৈ গৈছে। কিন্তু দেখিবলৈ পাইছোঁ যে কামখিনি মানে এতিয়ালৈকে হোৱা নাই, সেইকাৰণে মই আজি ভিজিট কৰিছোঁ। কাৰণ যিহেতু বেনিফিচাৰীয়ে পইচা পাইছে অসমলাৰ, আমি যিহেতু তেওঁলোকেও পাব্লিকেও আধা 70% পাব্লিকেও তেওঁলোকৰ মাটি এৰি দিছে, ঘৰ ভাঙি দিছে, তাৰপিছত কি কাৰণত কামখিনি মানে আগুৱাই যোৱা নাই, কি কাৰণত আগবাঢ়ি যোৱা নাই, সেই বস্তুটো চোৱাৰ কাৰণে মই আচলতে ইয়াতে আহিছোঁ। দেখা গৈছে বহু মানুহে ধন হোৱাৰ পিছতো ঘৰবিলাক ভাঙি দিয়া নাই, মইতো এতিয়া চিপাজাৰটো দলংঘাটৰ এতিয়া যিটো পইণ্টত আছোঁ এইটো আমাৰ 1.7, এইখিনিলৈকে মই যিখিনি দেখিছোঁ মাত্ৰ দুটা ফেমিলিয়ে তেওঁলোকৰ ঘৰ ভাঙি দিয়া নাই আৰু দুটা মানে ৱাল ভাঙি দিয়া নাই। আৰু তেওঁলোকে এতিয়া কৈছে যে বাইদেউ আমাৰ পইচা সোমাইছে, আমি আজি বা কাইলৈৰ ভিতৰত এইটো আমি ঘৰটো ভঙাই দিম আৰু যদি আপোনালোকে নিজে ভঙাই দিব পাৰে তেতিয়াহ'লে ভাঙি লৈ যাব পাৰে। কামটো এতিয়া মানে কাম ষ্টাৰ্ট কৰিব লাগিব, মই সেইকাৰণে ইয়াত আহিছোঁ। কিয় কাম ষ্টাৰ্ট কৰা নাই মই সেইটো বস্তু বিচাৰি ইয়াত ফিল্ডত নামিছোঁ। কাম মইতো ইঞ্জিনিয়াৰক কৈ দিছোঁ, আমাৰ মই কাইলৈৰ পৰা ইয়াতে অফিচত যোৱাৰ পিছত মই 1 ঘণ্টা ইয়াত ভিজিট কৰি যাম আৰু কাইলৈৰ পৰা মই ষ্টাৰ্ট কৰিব দিছোঁ।